আজিৰ দিনটো অসমৰ জাতীয় জীৱনৰ কাৰণে এটা কলা দিন অৱশেষত দিল্লীয়ে বিজেপি চৰকাৰে অসমৰ মানুহৰ অসমীয়া জনগণৰ আৱেগ অনুভূতি জাতীয় স্বাভিমান সকলোকে জলাঞ্জলি দি কা বিৰোধী গণ সংগ্ৰামক পাঁচজন বীৰ শ্বহীদৰ আম্মত্যাগক বুঢ়া আঙুলি দেখুৱাই ভৰিৰে মোহাৰি তেওঁলোকে কা আইনখন জাপি দিলে এইটো অসমৰ প্ৰতি প্ৰচণ্ড অন্যায় আৰু এই অন্যায়ে অসমৰ ভাষা কৃষ্টি সংস্কৃতি মাটি ভেটি ৰাজনৈতিক ভৱিষ্যত ধংসৰ মুখলৈ ঠেলি দিব গতিকে তেনেকুৱা এটা সময়ত আমি অসমৰ ৰাইজে আমি দিল্লীৰ যিটো আমাৰ প্ৰতি অসমৰ প্ৰতি কৰা যিটো অন্যায় প্ৰচণ্ড অন্যায় এইটোক আমি সদায় মনত ৰাখিম আৰু আজি এই দিনটোত আমি বীৰ শ্বহীদসকলৰ প্ৰতি স্মৰণ কৰি সোঁৱৰণ কৰি আমি কব খুজিছো যিসকল নেতাই দিল্লীৰ এই যিটো ষড়যন্ত্ৰ জাতিধংসী ষড়যন্ত্ৰ এই ষড়যন্ত্ৰত যিসকলে মৌনভাৱে সমৰ্থন দিলে নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে জাতীয় স্বাৰ্থ জলাঞ্জলি দিলে সৰ্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে নিজে পদলেহন কৰি দিল্লীৰ ওচৰত আঁঠু কাঢ়ি দিল্লীৰ কথা মতে উঠা বহা কৰি এটা এটা পুতলাৰ দৰে চাবি দিয়া পুতলাৰ দৰে ব্যৱহাৰ কৰি তেওঁলোকে এই আইনখনৰ প্ৰতি সমৰ্থন দিলে মৌনভাৱে সহযোগিতা আগবঢ়ালে আৰু তেওঁলোকৰ এই কাৰ্যক এক অক্ষমনীয় জাতীয় অপৰাধ হিচাপে অসমৰ ৰাইজে গণ্য কৰিছে গতিকে তেওঁলোকৰ এই যি কাম কাজ এই কাম কাজক ইতিহাসত সকলোৱে মনত ৰাখিব আৰু সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা জাতিটোৰ কাৰণে খলনায়ক জাতীয় গাদ্দাৰ হিচাপে কলাৰ আখৰেৰে লিপিবদ্ধ হৈ থাকিব গতিকে আজি এই সন্ধিক্ষণত এই যি অসমৰ প্ৰতি কৰা অন্যায় এই অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে সকলোকে মই আহান জনাইছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে অসমলৈ গল গৈ লাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰি আহিল মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিলে তাৰ বিপৰীতে যি আদৰ্শ লাচিত বৰফুকনৰ আছিল তাক হত্যা কৰিলে প্ৰতিমূৰ্তি উন্মোচন কৰিলে কিন্তু বিদেশীৰ বুজা জাপি দি জাতিটো সংকটৰ মাজলৈ ঠেলি দিলে অৰ্থাৎ উন্মোচন কৰিবৰ কাৰণে তেওঁ অসমলৈ যোৱাৰ দিনাখন পকেটত কা আইনখন লৈ গৈছিল গতিকে তেনে সন্দিক্ষখনত জাতিক কৰা এই অন্যায়ৰ বিৰুদ্ধে সকলোৱে মাৰ বান্ধি থিয় হ'ব লাগে অসমৰ প্ৰতিটো জাতীয় অনুষ্ঠান জাতীয় জনগোষ্ঠীয় দল সংগঠন বিভিন্ন ব্যক্তি বুদ্ধিজীৱী কৃষক শ্ৰমিক হালোৱা সজোৱা সাহিত্যিক সংস্কৃতিৰ লগত জড়িত হৈ থকা ব্যক্তি ব্যৱসায়ী সকলোৱে ঐক্যবদ্ধভাৱে গণ সংগ্ৰামত চামিল হ'বৰ কাৰণে আহান জনাইছো আৰু আজি এই সন্ধিয়া এই কাখন জাপি দিয়াৰ এই বিশেষ ক্ষণটোত সমগ্ৰ অসমবাসী ৰাইজক আহান জনাইছো যাতে ৰাইজে ডিজিটেলিও ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰে সকলোৱে নিজৰ ফেচবুক ছ'চিয়েল মিডিয়া ইনষ্টাগ্ৰাম হওক য'তেই হওক নিজৰ যি প্ৰফাইল পিকচাৰ আছে সেইখন যাতে সকলোৱে কলা কৰি দিয়ে কলা কৰি প্ৰতিবাদ সাব্যস্ত কৰে তাৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ আৰু আগন্তুক দিনসমূহতো ছচিয়েল মিডিয়াত বিভিন্ন ধৰণে চিত্ৰ অংকন কৰি বিভিন্ন ধৰণে প্ৰতিবাদী গান গাই প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে সকলোকে মই আহান জনাইছোঁ